নমস্কাৰ মই আপোনালোকক আজি এখন খুব আচৰিত এফ আই আৰ দেখুৱাম আচৰিত চাঞ্চলকৰ এখন এফ আই আৰ এই এফ আই আৰখন চি আই ডিয়ে অসম পুলিচৰ চি আই ডিয়ে আমাৰ জুবিন গাৰ্গৰ মৃত্যুৰ লগত জড়িত শ্যামকানু মহন্তৰ ওপৰত এই এফ আই আৰখন দাখিল কৰিছে নতুনকৈ যোৱা বিছ তাৰিখৰ দিনা এখন অন্য এখন এফ আই আৰ ৰাইজে দিয়া এফ আই আৰ এখন চি আই ডি এ ৰেজিষ্টাৰ কৰিছিলে কিন্তু এতিয়া চি আই ডিয়ে নতুনকৈ এখন এফ আই আৰ দিছে এই এফ আই আৰখনৰ কপিটো মোৰ লগত আছে এই এফ আই আৰখনত সাতাইছ তাৰিখৰ দিনা সাতাইছ ন দুহেজাৰ পঁচিছৰ দিনা আঠটা বাজি চৌত্ৰিছ মিনিটত এই এফ আই আৰখন আপোনাৰ হেৰি কৰা হৈছে ৰেজিষ্টাৰ কৰা কি এফ আই আৰখন দিয়া হৈছে এই এফ আই আৰখনত কি আছে জানেনে এইখন এখন বেলেগ ধৰণৰ এফ আই আৰ মই ইটো গোচৰৰ বিষয়ে আচলতে অৰিজিনেল যিটো জুবিন গাৰ্গৰ মৃত্যুৰ গোচৰটো সেইটোৰ বিষয়ে মই ইয়াৰ পাছত এটা ভিডিঅ'ত ক'ম এইটো ভিডিঅ'ত মই ক'ব খুজিছোঁ যে এই এফ আই আৰখন দিছে আছিফ আহমেদ ছিনিয়ৰ এছ পি চি আই ডি এ তেখেতে দিছে আৰু এই এফ আই আৰখনত আপোনাৰ ছেকচন যিকেইটা আছে সেই ছেকশ্যনকেইটা আপুনি যদি চাই তেতিয়াহ'লে সেই ছেকশ্যনকেইটা আছে এই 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 ছেকশ্যনকেইটা আকৌ আগৰ জুবিন গাৰ্গৰ ওপৰত দিয়া যিখন এফ আই আৰ আছিলে তাতকৈ ডাঙৰহে ছেকশ্যন এইবিলাক নতুনকৈ দিয়া যিখন এখন এইখন আকৌ এইটো জুবিন গাৰ্গৰ মৃত্যুৰ ওপৰত নহয় ত' আপোনাৰ এই এফ আই আৰখন দিছে শ্যামকানু মহন্তৰ অৰ্থনৈতিক কেলেংকাৰীৰ ওপৰতহে ইয়াত ছেকশ্যনবিলাক কি আছে জানেনে বি এন এছ বুলি কয় আজিকালি ভাৰতীয় ন্যায় সংহিতা বুলি যিখন কয় আগৰ আমাৰ যিখন হেৰি আছিলে সেইখনৰ ঠাইত এতিয়া আপোনাৰ বি এন এছ আহিলে বি এন এছৰ থ্ৰী ওৱান ছিক্স ছাবছেকশ্য়ন তিনিশ ষোল্ল ছাবছেকশ্যন ফাইভ তিনিশ ছয়ত্ৰিশ ছাবছেকচন থ্ৰী তিনিশ সাতত্ৰিছ ছেকশ্যন দিছে তিনিশ আঠত্ৰিছ ছেকশ্য়ন দিছে তিনিশ ঊনচল্লিছ ছেকশ্যন দিছে তিনিশ চল্লিছ ছাবচেকশ্যন দুই দিছে তিনিশ একচল্লিছ ছাবচেকশ্যন এক দিছে আৰু তিনিশ বিয়াল্লিছ ছাবছেকশ্যন এক দিছে ত' ইণ্টাৰেষ্টিংলি ইয়াৰ এই যিবিলাক হেৰি দিছে এইবিলাক হ'ল ক্ৰিমিনেল ব্ৰীজ অৱ ট্ৰাষ্ট এইটোত আকৌ লাইফ জেল হয় তেনেকুৱা লাইফ জেল আগৰ আপোনাৰ আপোনাৰ কি কয় আপোনাৰ জুবিন গাৰ্গৰ মৃত্যুৰ গোচৰটোত অকল এটা ছেকশ্যনে আছে ইয়াত কিন্তু এনেকুৱা লাইফ জেল দিয়া কেইবাটাও ছেকশ্যন মই ইয়াত দেখিবলৈ পালোঁ এটা ফৰ্জাৰী ছেভেন ইয়াৰ্ছ জেইল হ'ব পাৰে হেৰিয়াৰ শ্যামকানু মহন্তৰ ফৰ্জাৰী অফ ৰেকৰ্ডছ গভমেণ্ট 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 ডকুমেণ্টছ এইটো সাত বছৰ হ'ব পাৰে ফৰ্জাৰী অফ চিকিউৰিটি লাইফ এইটো লাইফ ইমপ্ৰিজনমেণ্ট হ'ব পাৰে গোটেই জীৱন যাৱজ্জীৱন হ'ব পাৰে জেইল হ'ব পাৰে প্ৰজেচন অফ ফ'ৰ্ছ ডকুমেণ্টছ এইটো সাত বছৰ জেইল হ'ব পাৰে ইউজ অফ ফলচ ডকুমেণ্টছ লাইফ জেইল হ'ব পাৰে প্ৰজেচন অফ কাউণ্টাৰফিট চিল এইটো লাইফ ডকুমেণ্ট লাইফ জেইল হ'ব পাৰে আৰু ফ্ৰডুলেণ্ট ডেষ্ট্ৰাকশ্যন অফ উইল অথৰিটি এইবিলাকতো লাইফ লাইভ জেইল হ'ব পাৰে ইণ্টাৰেষ্টিংলি যে যি সময়ত আমাৰ হাৰ্থক জুবিন গাৰ্গ অসমীয়া জাতিৰ ইম্পৰ্টেণ্ট আটাইতকৈ ইম্পৰ্টেণ্ট এজন গায়ক তেওঁৰ মৃত্যুৰ কাৰণে যিকেইটা ছেকশ্যন দিছে মাত্ৰ তিনিটা ছেকশ্যন ইয়াতকেইতো দিছে কেইটা ছেকশ্যন আঠটা ছেকশ্যন ইয়াৰ আঠটাৰ ভিতৰত এটা দুটা আপোনাৰ তিনিটা চাৰিটা পাঁচটা ছেকশ্যন আকৌ লাইফ জেল তাত আকৌ মাত্ৰ এটাতহে লাইফ জেল এইটো ইণ্টাৰেষ্টিং ঘটনা এই যিখন নতুন এফ আই আৰখন দিছে এই এফ আই আৰখনত কি কি পাইছে জানেনে কি কাৰণে দিলে জানেনে যে সেইদিনা যেতিয়া আপোনাৰ মহন্তৰ ঘৰলৈ গৈছিলে আপোনাৰ শ্যাম কানু মহন্তৰ ঘৰলৈ মহন্তৰ ঘৰলৈ পুলিচ যাওঁতে কি কি পালে জানেনে এক নম্বৰটো কি হ'ল যে তেওঁলোকে পালে যে কমিশ্যন অফ ছিৰিয়াছ ফাইনেন্সিয়েল ইৰেগুলাৰিটিজ সাংঘাটিক ধৰণৰ অৰ্থনৈতিক কেলেংকাৰী কৰাৰ কিছুমান ডকুমেণ্ট পালে ফৰ্জাৰী মানে দুই নম্বৰী কাগজ বনোৱাৰ কাগজ বস্তু পালে ইউজ অ ফ্ৰডুলেণ্ট মিনচ ফৰ আনলফুল ফাইনেঞ্চিয়েল ফাইনেঞ্চিয়েল গেল একদম বে আইনীয়ে কিছুমান ফাইনেঞ্চিয়েল লাভ উঠাবৰ কাৰণে কৰা একদম দুই নম্বৰী প্ৰৱঞ্চনা কিছুমান পালে দুই নম্বৰ কি পালে জানেনে তেওঁৰ ঘৰত এটা অনুষ্ঠানৰ নামত যিটো অনুষ্ঠানৰ নামত আপোনালোকে জানে যে ট্ৰেণ্ড এম এম এছ বুলি কয় তেওঁৰ যিটো কোম্পেনী তেওঁৰ যিটো আপোনাৰ ট্ৰাষ্ট সেই ট্ৰাষ্টটোৰ নামতে দুটা পান কাৰ্ড পাইছে এটা অনুষ্ঠানৰ নামত কেতিয়াও দুটা পান কাৰ্ড থাকিব নোৱাৰে এইটো ফ্ৰডুলেণ্ট হয় এইটো টকা পইচা কেলেংকাৰী কৰিবৰ কাৰণে এইটো কৰে বুলি কয় গতিকে এইটোও প্ৰমাণিত এইটোও পালে তাৰপাছত কি কৰিলে আঠত্ৰিছটা ষ্টাম্প আৰু চিল পাইছে ষ্টাম্প চিল চিল এই চিল পেট যে এই আঠাইছটা দেই আঠত্ৰিছটা নহয় টুৱেণ্টি এইট আঠাইছটা পাইছে আঠাইছটাৰ ভিতৰত এটা আকৌ ইণ্টাৰেষ্টিংলি আমাৰ পি ডব্লিউ ডিৰ চিফ ইঞ্জিনিয়াৰৰ অফিচৰ এচিষ্টেণ্ট ইঞ্জিনিয়াৰ পি ডব্লিউ ডি চিফ ইঞ্জিনিয়াৰ অফিচৰ এচিষ্টেণ্ট ইঞ্জিনিয়াৰ এজনৰ নামতো এটা চিল তাত পোৱা গৈছে তাৰমানে তেওঁ হেৰিয়ে নিজাববীয়াকে কিছুমান চিল বনাই দুই নম্বৰীত কাম কৰিছিলে সেইটোও প্ৰমাণিত হৈছিল তাৰপিছত চাৰি নম্বৰটো কি পালে জানেনে অৰ্গেনাইজ ফাইনেন্সিয়েল ক্ৰাইম অৰ্গেনাইজ ফাইনেন্সিয়েল ক্ৰাইম কৰিবৰ কাৰণে কি কৰিছিলে যিটোত প্ৰিভেনশ্যন অৱ মণি লেণ্ডাৰিং এক্ট টু থাউজেণ্ড টু য'ৰ পৰা আমি জানো যে সাধাৰণতে কি হয় ই ডিয়ে যিবিলাক কেছ লয় ইডিয়ে কেচ ল'ব পৰাৰ যোগ্যতা থকা এনেকুৱা বহুত কেলেংকাৰী অৰ্থনৈতিক কেলেংকাৰী ডকুমেণ্ট পোৱা গৈছে বুলি কৈছে আৰু এটা ইণ্টাৰেষ্টিং বস্তু যে যিসময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে কৈ থাকিছিলে যে নাই তেওঁ একো সহায় কৰা নাই দেখা গৈছে যে আপোনাৰ শ্যাম কান্দ মহন্তই পি এম জি এছ ৱাই ৰোডত কাম কৰাৰ পি এম জি এছ ৱাই ৰাস্তাৰ নিৰ্মাণ কৰাৰ ঠিকা লোৱাৰ কিছুমান ডকুমেণ্ট পোৱা গৈছে অসমৰো আৰু অৰুণাচল প্ৰদেশৰো এইবিলাক ডকুমেণ্ট পোৱা গৈছে আৰু এই গোটেই ডকুমেণ্টবিলাকৰ পৰা এটা বস্তু প্ৰমাণিত হৈছে যে অৰ্থনীতিক এটা ডাঙৰ কেলেংকাৰী শ্যামকানু মহন্তই কৰিছিলে বিজেপি চৰকাৰৰ দিনত আপোনালোকে নিশ্চয় জানে যে সৰ্বানন্দ সোণোৱালৰ দিনত তেওঁ উত্থান আৰম্ভ হৈছিলে অৰ্থনৈতিকভাৱে তাৰপিছত সেই উত্থানটো হিমন্ত বিশ্ব শৰ্মাৰ দিনত একদম আকাশ চুঁচি লাগে আৰু সেই গোটেই ডকুমেণ্টবিলাক ইয়াত আছে এতিয়া এছ পি চি আই ডিয়ে কৈছে আছিফ আহমেদে কৈছে যে এই বিষয়টো ডাঙৰ তদন্ত হ'ব লাগে তাৰ কাৰণে তেওঁ আপোনাৰ ইতিমধ্যে তেওঁ এফ আই আৰ জাৰি কৰিছে এতিয়া অসমৰ